বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনাক ক'বলৈ গৈছোঁ আপোনালোকে ফেচবুকৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰিব ঘৰতে থাকি 1 টকা খৰচ নকৰাকৈ আপোনালোকে ঘৰত বহি নিজৰ মোবাইল ফোনৰ পৰা 1 টকাও খৰচ নকৰাকৈ ক'তো নিদিয়াকৈ আপোনালোকে মান্থলি 10ৰ পৰা 15,000 টকা কেনেকৈ ইনকাম কৰিব পাৰিব ফেচবুকৰ পৰা ফেচবুক একাউণ্টৰ পৰা। সো গোটেই ভিডিঅ'টোত মই আপোনাক ডিটেইলছত বুজাই দিম আৰু কম। সো আপোনালোকে কেনেকৈ টকা উপাৰ্জন কৰিব মই গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ আপোনাক দেখাই যাম। সো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব এণ্ড ক'তো স্কিপ নকৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পাই মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। লগতে ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব আৰু প্লিজ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। তো যেতিয়া নেকি মই এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব। ঠিক আছে, তেনে বন্ধুসকল আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আচ্ছা বন্ধুসকল আপোনালোকে ফেচবুকৰ পৰা টকা উপাৰ্জন কৰিব হ'লে আপোনালোকে প্ৰথমত ফেচবুক এপছটো লাগিব। যিহেতু সকলোৱে ফেচবুক ইউজ কৰি আছে তো আপোনালোকে ফেচবুক এপছটো আপোনালোকে চিম্পল অ'পেন আৰু মই আপোনালোকক কৈ দিওঁ আপোনালোকে ফেচবুকৰ পৰা দুটা ছিষ্টেমত আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব। ঠিক আছে, এটা হ'ল আপোনালোকে তাত আপোনালোকে কি কৰিব লাগিব আপোনালোকে পেজ বনাব লাগিব, ফেচবুক পেজ বনাব লাগিব আৰু পেজত আপোনালোকে ভিডিঅ' ফটো আপলোড কৰি পিনে তাৰ পৰা আপোনালোকে মনিটাইজেশ্যন কৰি পিনে তাৰ পৰা আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব। কিন্তু তাৰ ভিতৰতো আপোনালোকৰ তাত 10,000 ফলোৱাৰ্ছ আৰু 5 লাখ ভিউজ লাগিব। তো তেনেকুৱা বহুত কিবা কিবি লাগে। সো সেইটো ক্ষেত্ৰত আপোনালোকৰ সেইটো সম্ভৱ হ'ব নোৱাৰে পটককৈ বা বহুত দিন লাগি যাব। আপোনালোকে সেই ফলোৱাৰ্ছ গোটোৱা ভিউজ গোটোৱা তাৰপিছতে আপোনালোকে এপ্লাই কৰিব পাৰে আৰু তাত আপোনাৰ নিজৰ কণ্টেণ্ট লাগিব, নিজৰ ভিডিঅ' আপলোড কৰিব লাগিব। তো সকলোবিলাক নিজৰ হোৱাৰ কাৰণে আপোনালোকে তাত সহজভাৱে আপোনালোকে টকা উপাৰ্জন কৰিব মানে কি পেজৰ পৰা অলপ অসুবিধা হয়। সো মই আপোনালোকে পেজত নহয় আপোনালোকে বেলেগ এটা ছিষ্টেমৰ পৰা আপোনালোকে আপোনালোকৰ ফেচবুকত ফ্ৰেণ্ড এটাই থাকক বা দুটাই থাকক কোনো কথা নাই, আপোনালোকৰ নতুন ফেচবুক একাউণ্ট খুলিও আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব। ঠিক আছে, একদম চিম্পল প্ৰচেছ আছে, মই আপোনালোকক দেখাই দিম। সো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, ক'তো স্কিপ নকৰিব আৰু প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিয়ক। এতিয়া তো ফেচবুক এপছটো অ'পেন কৰিব, অ'পেন কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব আৰু এই কি কৰিব লাগিব মই আপোনালোকক কৈ দিছোঁ। ফেচবুকৰ এখন হোম পেজ হয় আৰু ইয়াত আপোনালোকে এটা অপশ্যন পাব, চাওক এইটো 3 লাইন আছে ওপৰত, ইয়াত ক্লিক কৰিব আৰু যিহেতু মোৰ এইটো ইয়াত শ্ব' হৈ আছে যোনটো ফেচবুক মাৰ্কেট প্লেচ। সো ইয়াত আপোনালোকে কি কৰিব প্ৰডাক্ট চেল কৰিব লাগিব আৰু ইয়াৰ যোগেদি আপোনালোকে বহুত টকা ইনকাম কৰিব পাৰিব। আৰু মই মোৰ আৰ্নিং প্ৰুফ দেখাম আপোনালোকক, মই লাইভ প্ৰুফ দেখাই যে আপোনালোকক মই মিছা কোৱা নাই, মই 100% সঁচা কথা কৈছোঁ। 1 টকা খৰচ নকৰাকৈ আপোনালোকে বেছি নালাগে দিনটোত 1 ঘণ্টা বা 2 ঘণ্টা আপোনালোকে কাম কৰি আপোনালোকে ইয়াৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব। ঠিক আছে, সো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, তেতিয়া আপোনালোকে গোটেইখিনি কথা বুজি পাব। তো চিম্পল আপোনালোকে ইয়াত ক্লিক কৰি দিব, যোনটো 3 লাইন আছে ওপৰত। সো 3 লাইনত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত আপোনালোকৰ যোনখন ফেচবুকৰ একাউণ্ট আছে সো গোটেইখিনি ইয়াত আপোনালোকে খোল খাই যাব, গোটেই আপোনালোকৰ ডিটেইলছবিলাক আহি যাব। সো তাৰপিছত আপোনালোকে ইয়াত চাওক এটা অপশ্যন আছে মাৰ্কেট প্লেচ বুলি। ঠিক আছে, এইটো মাৰ্কেট প্লেচ বুলি যোনটো অপশ্যন আছে সো এই মাৰ্কেট প্লেচত আপোনালোকে ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছত চাওক এইবিলাক বহুত এনেকুৱা বাইক কিবা কিবি দি থৈ দিছে। আপোনালোকে ইয়াত ছেকেণ্ড হেণ্ড বাইক বা নতুন হওক যি হওক আপোনালোকে ইয়াত দিব পাৰিব। ঠিক আছে, তো মই ইয়াত চাওক মই ইয়াত চেল কৰি থৈছোঁ, কিছুমান প্ৰডাক্ট মই আপলোড কৰি থৈছোঁ। চিম্পল মই যদি এই অপশ্যনটোত মই ক্লিক কৰোঁ, মই কোনবিলাক প্ৰডাক্ট মই ইয়াত আপলোড কৰিছোঁ মই আপোনাক দেখাই দিছোঁ। সো আপোনালোকে ভিডিঅ'টো চাই থাকক, স্ক্ৰীন এইবিলাক চাওক, এইবিলাক প্ৰডাক্ট মই ইয়াত আপলোড দি থৈছোঁ। ঠিক আছে, সো এইবিলাক মোৰ ধুনীয়াকৈ মোৰ অৰ্ডাৰ হৈ আছে, অৰ্ডাৰ আহি আছে ডেইলি। সো এইবিলাক আপোনালোকে ক'ৰ পৰা ল'ব কি কৰিব লাগিব গোটেইখিনি মই আপোনাক দেখাই দিম। তো সেইখিনি আপোনাক দেখাই দিম। সো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক, ক'তো স্কিপ নকৰিব। ঠিক আছে, চাওক এইবিলাক মই বহুত কিবা কিবি মই ইয়াত দি থোৱা আছে। ঠিক আছে, তো আপোনালোকে চিম্পল আপোনালোকে ইয়াত প্ৰডাক্টবিলাক আপোনালোকে চেল কৰিব পাৰিব। ঠিক আছে, আৰু মই যে আপোনাক মোৰ মেছেঞ্জাৰত যদি মই দেখাই দিওঁ মোক কণ্টেক্ট কৰা চাওক কাষ্টমাৰে কিমান কণ্টেক্ট কৰিছে, কিমান অৰ্ডাৰ আহিছে, এই চাওক মই গোটেইখিনি আপোনাক দেখাই দিছে ষ্টেপ বাই ষ্টেপ। কাৰণ ইয়াত মই কোনো ইয়াত ফেক ভিডিঅ' বা কোনো হেৰি কৰা বা ফেচবুকৰ পৰা পইচা ইনকাম কৰাটো ইমান সহজ নেকি বা কিবা কিবি হয়তো বহুতে তেনেকুৱা ভাবিব পাৰে, কিন্তু মই আপোনালোকক মই প্ৰুফ দেখাইছোঁ, লাইভ প্ৰুফ দেখাইছোঁ। চাওক আপোনালোকক মই এইবিলাক চাওক এইবিলাক মোৰ অৰ্ডাৰ আহি আছে। ঠিক আছে, সো মোৰ বহুতকেইটা অৰ্ডাৰ মই ইয়াৰ পৰা বুকিং কৰিছোঁ। চাওক আপোনাক মই দেখাই দিম গোটেইটো মই কোনটো এপছত গৈ মই গোটেইখিনি কাম কৰিছোঁ। ঠিক আছে, তো চিম্পল আপোনালোকে ইয়াত প্ৰডাক্টবিলাক আপোনালোকে ইয়াত চেল কৰিব লাগিব। ঠিক আছে, তো চেল কৰিবলৈ আপোনালোকে ইয়াত যোনটো অপশ্যন আছে চেল অপশ্যন, ইয়াত গৈ আপোনালোকে চেল কৰিব লাগিব। তো মই সেইখিনি মই দেখাই আছোঁ। সো আপোনালোকে এতিয়া প্ৰডাক্টবিলাক আপোনালোকে ল'ব ক'ৰ পৰা। ঠিক আছে, সো মই সেইটো আপোনালোকে দেখাই দিছোঁ। তো চিম্পল আপোনালোকে কি কৰিব এটা এপছ ডাউনলোড কৰিব লাগিব আৰু সেই এপছটোৰ নাম আছে শ্বপচি। ঠিক আছে, নাইবা আপোনালোকে মিছৰ পৰা পাৰিব, কিন্তু মই আপোনালোক শ্বপচিত দেখাই দিম কাৰণ শ্বপচিত মই গোটেই আপোনালোক মই আৰ্নিং কৰি আছোঁ আৰু মই কিমান টকা আৰ্নিং কৰিছোঁ বেছি দিন হোৱা নাই, মোৰ 15 দিন আছে আৰু 15 দিনত মই কিমান টকা আৰ্নিং কৰিছোঁ মই আপোনাক লাইভ প্ৰুফ দেখাই যাম। সো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। তো চিম্পল মই শ্বপচি এপছটো অ'পেন কৰিছোঁ। আপোনালোকে যদি শ্বপচি এপছটো আপোনালোকে এতিয়ালৈকে ডাউনলোড কৰা নাই, মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত এই এপছটোৰ লিংক দি দিম, আপোনাৰ তাৰ পৰা গৈ ডাউনলোড কৰিব আৰু শ্বপচি এপছটো ডাউনলোড কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব, এইটো যে অ'পেন কৰাৰ পিছত। ঠিক আছে, সো ইয়াৰ পৰা আপোনালোকে চিম্পল ইয়াৰ পৰা আপোনালোকে প্ৰডাক্ট ল'ব লাগিব। ঠিক আছে, তো মই আপোনালোকক যদি মই দেখাই দিওঁ কিছুমান প্ৰডাক্ট মই আপোনালোকক দেখাই, যিহেতু মই মেইন টি চাৰ্টটো লৈ লৈছোঁ, ষ্টাইলিছ টি চাৰ্ট। ঠিক আছে, সো এইবিলাক চাওক দামো বহুত কম দামৰ আছে, আপোনালোকে ইয়াৰ পৰা
ধুনীয়া বেনিফিট ইনকাম কৰিব পাৰিব ঠিক আছে তো মই এই টি চাৰ্টটো যদি চাওঁ এই টি চাৰ্টটো মই ক্লিক কৰিলোঁ যেনিবা এইটো মই চেল কৰিম ঠিক আছে তো এইটো চেল কৰিবলৈ আপোনালোকে ইয়াত চাওক লিখা আছে শ্বেয়াৰ অপশ্যন বুলি তো শ্বেয়াৰ অপশ্যন আপোনালোকে চিম্পল ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত য'ত এটা আছে অপশ্যন ডাউনলোড ইয়াত আপোনালোকৰ হোৱাটছএপ ফেচবুক গ্ৰুপ হোৱাটছএপ বিজনেছ এণ্ড আপোনালোকৰ টেলিগ্ৰাম চেনেল আপোনাৰ সেইবিলাকতো আপোনালোকে আপলোড কৰিব পাৰে তো চিম্পল মই এইটো যিহেতু ডাউনলোড কৰি ল'ম ডাইৰেক্ট তো ডাউনলোড কৰি ল'লোঁ আৰু ডাউনলোড কৰিবলৈ চাওক এনেকুৱা এখন ইণ্টাৰফেচ খোল খাই আহিব ইয়াত আপোনালোকে এইটো টিক মাৰ্ক যদি এনেকৈ লাগি নাথাকে চ' আপোনালোকে টিক মাৰ্কটো লগাই ল'ব তাৰপিছত আপোনালোকে ইয়াত যোনটো ডাউনলোড অপশ্যন আছে ডাউনলোডত আপোনালোকে ক্লিক কৰিব ঠিক আছে চাওক এইটো ডাউনলোড হৈছে মোৰ ডাউনলোড হৈ গ'ল তাৰপিছত আপোনালোকে ইয়াৰ পৰা কাটি দিব তাৰপিছত মই আপোনালোকে এটা কথা মই আপোনাক দেখাই আছোঁ আপোনালোকে কেনেকৈ টকা উপাৰ্জন কৰিব পাৰিব সেইটো মই আপোনাক দেখাই আছোঁ ঠিক আছে তো চিম্পল আপোনালোকে ইয়াত চাওক লিখা আছে ইয়াত যোনটো ইয়াত প্ৰডাক্ট প্ৰাইচটো কিমান আছে প্ৰডাক্টটোৰ দাম আছে ইয়াত 196 ঠিক আছে তো এইটো আপোনালোকে মনত ৰাখি ল'ব তাৰপিছত আপোনালোকে কি কৰিবলৈ মই দেখাইছোঁ এতিয়া আপোনালোকৰ আছে ফেচবুকত কাম এতিয়া আপোনালোকে ফেচবুকত যাব ঠিক আছে আপোনাৰ ফেচবুক লাইট হওক বা ফেচবুক হওক ঠিক আছে মই ফেচবুকটো অপেন কৰিছোঁ আপোনাৰ মাৰ্কেট প্লেচ অপশ্যনত যাব মই দেখাই দিছোঁ আপোনাক গোটেইখিনি চ' মাৰ্কেট প্লেচত যাব মাৰ্কেট প্লেচত যোৱাৰ পিছত আপোনালোকে এনেকুৱা ইণ্টাৰফেচ খোল খাব তাৰপিছত আপোনালোকে যোনটো ইয়াত চেল অপশ্যন আছে এইটো চেল অপশ্যনত আপোনালোকে ক্লিক কৰিব আৰু চেল অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব তো একদম আপোনালোকে প্ৰথমত তলত যাবগৈ তলত গৈ চাওক লিখা আছে এড ফটোজ বুলি যদি আপোনালোকে ফেচবুক লাইট ইউজ কৰিছে চ' আপোনালোকৰ প্ৰথমত তলত থাকিব আৰু যদি আপোনালোকে ফেচবুক ইউজ কৰি আছে তেতিয়াহ'লে আপোনালোকৰ ওপৰতে থাকিব এড ফটোজ বুলি ঠিক আছে তো আপোনালোকে য'তে হওক আপোনালোকে ফেচবুক লাইট হওক বা ফেচবুক হওক যি হওক ইউজ কৰি আছে কোনো কথা নাই তাত ঠিক আছে আপোনালোকে চিম্পল ইয়াত এড ফটোজত আপোনালোকে ক্লিক কৰি দিব আৰু এড ফটোজত ক্লিক কৰি আপলোড ফটোজত আপোনালোকে ক্লিক কৰিব আৰু ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত গোটেই আপোনালোকৰ গেলেৰীটো শ্ব' হৈ যাব তো আপোনালোকে যোন কপি ফটো আপোনালোকে ডাউনলোড কৰিছিলে চ' সেয়াত আপোনালোকে ইয়াত শ্ব' হৈ যাব ঠিক আছে মই একপি ফটো ডাউনলোড কৰিছিলোঁ চ' চিম্পল মই ফটো কপি মই লৈ লৈছোঁ টিক মাৰ্ক লগাই লৈছোঁ ইয়াত ডান কৰি দিছোঁ ঠিক আছে তো ইয়াত মই প্ৰচেছিং লৈ আছে আপলোড হৈ যাব এতিয়া চাওক মই এতিয়া ইয়াত আপলোড হৈ গ'ল এইখিনি কৰাৰ পিছত আপোনালোকে অকণমান ওপৰত যাব ইয়াত চাওক লিখা আছে ডেছক্ৰিপশ্যন তো আপোনালোকে চিম্পল ডেছক্ৰিপশ্যন আপোনালোকে ক্লিক কৰিব ক্লিক কৰি আপোনালোকে ইয়াত চাওক তাত যোনখিনি প্ৰডাক্ট ডিটেইলছ আছিলে সেইখিনি আপুনি যেতিয়া ডাউনলোড কৰিছিলে ডাউনলোড কৰিলে অট'মেটিকলি সেইখিনি কপি হৈ গ'ল ঠিক আছে চ' ইয়াত মই কপি হৈ আছে মই পেষ্ট কৰি দিছোঁ তো এইখিনি মই হৈ গ'ল তাৰপিছত আপোনালোকে আপোনাৰ লোকেশ্যনটো আপোনালোকে নিজৰভাৱে চুজ কৰি লওক মই যিহেতু ডিব্ৰুগড় চুজ কৰি ৰাখিছোঁ তাৰপিছত ইয়াত আছে প্ৰাইচ ঠিক আছে তো এই প্ৰাইচটো আপোনালোক মই এতিয়া কৈ দিছোঁ আপোনালোকৰ তাত যিটো প্ৰডাক্ট প্ৰাইচ আছিলে 196 আছিলে ঠিক আছে তো 196টো যদি আপোনালোকে ইয়াত বঢ়াই দিয়ে আপোনালোকে 1 টকাও ইয়াত বেনিফিট নাপাব বা 1 টকা আপোনালোকে মাৰ্জিন নাপাব চ' আপোনালোকে মাৰ্জিন পাব হ'লে ইয়াত আপোনালোকে কি হ'ব দামটো বেছিকৈ দিব তো মই ইয়াত দি দিছোঁ 280 ৰুপিজ ঠিক আছে 280 দি দিছোঁ তাতকৈ যিহেতু মই বেছি দি দিছোঁ তো ইয়াত মোৰ কিবা এটা নহয় কিবা এটা মোৰ বেনিফিট হয়তো মোৰ 50 ৰুপিজ 60 ৰুপিজকৈ বেনিফিট থাকি যাব তাৰপিছত আপোনালোকে ইয়াত আহে ইয়াত মানে প্ৰডাক্টৰ নাম দিব লাগিব ঠিক আছে চ' আপোনালোকে ইয়াত টি চাৰ্ট বুলি দি দিব পাৰে মই ইয়াত যিহেতু ইয়াত কপি কৰিছিলোঁ যোনখিনি মই ইয়াৰ পৰা মই এইটো লৈ লৈছোঁ ঠিক আছে এইখিনি হৈ গ'ল এইখিনি দিয়াৰ পিছত আপোনালোকে ইয়াত চাওক লিখা আছে কেটেগৰী ঠিক আছে চ' আপোনালোকে কেটেগৰীত আপোনালোকে ক্লিক কৰিব কেটেগৰীত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াৰ যোনটো কেটেগৰী কালেকশ্যন হয় বা যোনটো কেটেগৰী বস্তু হয় সেইটো আপোনালোকে চুজ কৰি ল'ব তো চিম্পল মই ইয়াত চাওক এইটো মই চুজ কৰি লৈছোঁ মেন্স কেটেলগ শ্বুজ বুলি এইটো য'ত লিখা আছে চ' আপোনালোকে যদি মেন্সৰ আপোনালোকে যদি আপোনালোকে প্ৰডাক্ট আপলোড কৰে তো মেন্সটো চিলেক্ট কৰিব যদি জুৱেলাৰী কিবা যদি আপলোড কৰে চ' জুৱেলাৰীটো আপোনালোকে ইয়াত জুৱেলাৰী অপশ্যন আছে বেগ এণ্ড লেগেজ আছে গোটেইবিলাক কেটেগৰী আছে আপোনালোকে ইয়াৰ পৰা লৈ ল'ব পাৰে ঠিক আছে হেল্থৰ হওক বিউটিৰ হওক যি হওক আপোনালোকে ইয়াত গোটেইকেইটা কেটেগৰী পাই যাব তো আপোনালোকে নিজৰ মতে সেই কেটেগৰীটো আপোনালোকে চুজ কৰি ল'ব মই যিহেতু মেন্সৰ এইটো কৈছোঁ মই এইটো চুজ কৰি ল'লোঁ বাছ ইমানখিনি হৈ গ'ল ইমানখিনি কৰাৰ পিছত আপোনালোকে যোনটো তাত ইয়াত লিখা আছে পাব্লিক বুলি চ' আপোনালোকে ইয়াত পাব্লিকত ক্লিক কৰি দিব ঠিক আছে মই ইয়াত যিহেতু 10টা মোৰ লিমিট হৈ আছে মোৰ 10টাতকৈ বেছি প্ৰডাক্ট আপলোড নহয় যিহেতু মই দুদিনমানৰ পাছতে আকৌ মই আপলোড কৰিব পাৰিম ঠিক আছে চ' এইখিনি আপোনালোকে আপলোড কৰাৰ পিছত আপোনালোকৰো এনেকুৱা ইয়াত যেনেকৈ শ্ব' কৰি আছে তো আপোনালোকৰো তেনেকুৱা শ্ব' কৰিব ঠিক আছে তো আপোনালোকে সেই প্ৰডাক্টটো আপোনালোকে আপলোড কৰা প্ৰডাক্ট ক'ত চাব বুলি ক'লে আপোনালোকে এই যোনটো অপশ্যন আছে 1 নম্বৰত ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পিছত চেলিং ইয়াত যোনটো অপশ্যন আছে চেলিঙত ক্লিক কৰিব আপোনালোকে যিমানবিলাক প্ৰডাক্ট আপোনালোকে আপলোড কৰি থ'ব তো আপোনালোকে ইয়াত গোটেইখিনি শ্ব' কৰিব ঠিক আছে এইখিনি কৰিলে তো ইয়াত আপোনালোকে যেতিয়া ইয়াত আপলোড কৰিব আপলোড কৰাৰ পিছত যেতিয়া মানুহে চাব ঠিক আছে য' মানুহে চোৱাৰ পিছত যদি তেওঁক বস্তুটো ভাল লাগে তো আপোনালোকে কি কৰিব আপোনালোকৰ সেইটো ফেচবুক একাউণ্টৰ মেছেঞ্জাৰত আপোনালোকক কণ্টেক্ট কৰিব ঠিক আছে চাওক মোক ইয়াত এইবিলাক কণ্টেক্ট কৰি থৈছে এইবিলাক যিহেতু মই টুপিটো দিছিলোঁ ঠিক আছে এইবিলাক কেপ দিছিলোঁ চাওক মই এইটো অলৰেডি এটা অৰ্ডাৰ বুক হৈ আছে চাওক এনেকুৱাকৈ আপোনালোকৰ আহিব ঠিক আছে চ' আপোনালোকে ধুনীয়াকৈ কাষ্টমাৰৰ লগত কথা পাতি মেলি আপোনালোকে অৰ্ডাৰটো ইয়াৰ পৰা লৈ ল'ব এড্ৰেছবিলাক লৈ ল'ব সম্পূৰ্ণ ডিটেইলছ লোৱাৰ পিছত আপোনালোকে কি কৰিব আকৌ সেই চবচি এপছটোলৈ যাব ঠিক আছে চিম্পল এই এপছটোত আহিব এইটো এপছটোত আহিলে ঠিক আছে এপছটোত অহাৰ পিছত আপোনালোকে এতিয়া সেই প্ৰডাক্টটো যে ডাউনলোড কৰি থৈছিলোঁ বা সেইটো এতিয়া ক'ত বিচাৰি পাব ঠিক আছে তো সেইটো বিচাৰি পাব হ'লে আপুনি চিম্পল ইয়াত যাক লিখা আছে শ্বেয়াৰ ইট বুলি তো শ্বেয়াৰ ইটত ক্লিক কৰিব আৰু শ্বেয়াৰ ইটত ক্লিক কৰাৰ পিছত আপোনালোকে যিমানবিলাক প্ৰডাক্ট আপোনালোকে শ্বেয়াৰ কৰি থ'ব ডাউনলোড কৰি থ'ব তো গোটেইখিনি ইয়াত
ইয়াত চাওক শ্বেয়াৰ ইট হিষ্টৰী, ইয়াত আপোনালোক গোটেইখিনি শ্ব' কৰিব। তো চিম্পল মই এইটো এতিয়া ডাউনলোড কৰিছিলোঁ, ঠিক আছে। যেনিবা মই এইটো অৰ্ডাৰ আহিছে, চ' মই এইটো অৰ্ডাৰ কৰিম। তো এইটো অৰ্ডাৰ কৰিব হ'লে আপোনালোকে মই দেখাই দিছোঁ, যিহেতু মই অৰ্ডাৰ কৰা মই এটা অলৰেডি ভিডিঅ' বনাই থোৱা আছে শ্বপচিত কেনেকৈ অৰ্ডাৰ বুকিং কৰে। তো সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব, তাত আপোনালোক গোটেই ডিটেইলছত কৈ থোৱা আছে। তো হ'লেও মই এইটো ইয়াত মই আপোনালোক দেখাই দিছোঁ। তো চিম্পল আপোনালোকে ইয়াত চাওক, ইয়াত যোনটো এড টু কাৰ্ট লিখা আছে, চ' এড টু কাৰ্টত আপুনি ক্লিক কৰিব। আৰু এড টু কাৰ্টত ক্লিক কৰাৰ পিছত আপোনালোক এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব। আৰু ইয়াত এটা অপশ্যন আছে চাওক, ইয়াত চাওক এটা অপশ্যন লিখা আছে ৰিচেলিং দ্য অৰ্ডাৰ, ঠিক আছে। চ' ৰিচেলিং দ্য অৰ্ডাৰ যদি আপোনালোকে ইয়াত নটো যদি চুজ কৰি লয়, নটো চুজ কৰিলে কি হ'ব, আপোনালোকৰ ইয়াত মাৰ্জিনটো এড কৰিবলৈ নাহিব। চ' আপোনালোকে যিহেতু ৰিচেলিং কৰিছে, আপোনাৰ বেলেগৰ কাৰণে অৰ্ডাৰটো কৰিছে, চ' আপোনালোকে ইয়াত য়েছটোত আপোনালোকে ক্লিক কৰিব। য়েছটোত ক্লিক কৰাৰ পিছত মই তাত কিমান দিছিলোঁ, 280 ৰুপিজ দিছিলোঁ। 280 মই 84 ৰুপিজ মোৰতো মাৰ্জিন আছে, ঠিক আছে। তো এইখিনি আপোনালোকে কৰাৰ পিছত আপোনালোকে ধুনীয়াকৈ অৰ্ডাৰটো কৰিব পাৰিব, ঠিক আছে। তো অৰ্ডাৰ কৰাটো আপোনালোকে যদি নাজানে, চ' মোৰ এটা ভিডিঅ' দি থোৱা আছে শ্বপচিত আপোনালোকে কেনেকৈ অৰ্ডাৰ কৰিব পাৰে, সেই ভিডিঅ'টো আপোনালোকে চাই ল'বগৈ। তো আপোনালোকে তাত অৰ্ডাৰ ধুনীয়াকৈ কৰিব পাৰিব, ঠিক আছে। মই এইখিনি দেখাই দিলোঁ ইমানখিনি। তাৰপিছত মই আপোনালোক এতিয়া মোৰ দেখাই দিছোঁ, মোৰ আৰ্নিং প্ৰুফটো মই আপোনালোক দেখাই দিছোঁ, ঠিক আছে। চ' চিম্পল মোৰ এই চাওক আৰ্নিং বুলি লেখা আছে। আৰু মোৰ অৰ্ডাৰ ছেকশ্যন যদি যাওঁ, মোৰ একাউণ্ট অপশ্যনত যাব, যদি আপোনালোকে অৰ্ডাৰ কৰা বস্তুখিনি চাব বিচাৰে। চ' ইয়াত একাউণ্ট অপশ্যন আছে, ইয়াত আপোনালোকে মাই অৰ্ডাৰ্ছত যাব। মাই অৰ্ডাৰ্ছত যোৱাৰ পিছত আপোনালোকে যিমানবিলাক প্ৰডাক্ট আপোনালোকে অৰ্ডাৰ কৰি থৈছে, চ' গোটেইখিনি আপোনালোকৰ ইয়াত শ্ব' কৰিব। চাওক মই এইবিলাক প্ৰডাক্ট মই অৰ্ডাৰ কৰি থৈছোঁ, চব মোৰ এইবিলাক অৰ্ডাৰ হৈ আছে, মোক কেতিয়া কেতিয়া ডেলিভাৰী দিব, তো গোটেইখিনি মোৰ ইয়াত শ্ব' কৰিছে, ঠিক আছে। তো এনেকুৱাকৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আৰু আপোনালোকৰ আৰু এটা দেখাইছে, আপোনালোকে যিহেতু বেংক একাউণ্ট এড কৰিব লাগিব, চ' আপোনালোকে ইয়াত যোনটো মাই বেংক একাউণ্ট বুলি লেখা আছে, চ' আপোনালোকে ইয়াত ক্লিক কৰি পিনে আপোনালোকৰ বেংক একাউণ্টটো আপোনালোকে ইয়াত এড কৰি ল'ব, ঠিক আছে। এইখিনি কৰাৰ পিছত আপোনালোকে কেনেকৈ বেংক একাউণ্ট এড কৰিব লাগে, সেইটো মোৰ অলৰেডি এটা ভিডিঅ' বনাই থোৱা আছে, সেই ভিডিঅ'টো চাই ল'ব। এতিয়া মই আপোনালোকক দেখাইছোঁ মোৰ আৰ্নিং প্ৰুফটো মই দেখাই দিছোঁ। চাওক মাই আৰ্নিঙত ক্লিক কৰিব। মাই আৰ্নিঙত মই ক্লিক কৰাৰ পিছত এই চাওক মোৰ অলৰেডি 907 ৰুপিজ মোৰ অলৰেডি ডিপ'জিট হৈ গ'ল, মোৰ একাউণ্টত ট্ৰান্সফাৰ হৈ গ'ল। আৰু এইখিনি মোৰ 4449 ৰুপিজ মোৰ পেণ্ডিঙত আছে। আৰু এইখিনি চাওক, এইখিনি মোৰ ট্ৰানজেকশ্যন ডিটেইলছ, এইখিনি মোৰ অলৰেডি ডিপ'জিট একাউণ্টত বেংক একাউণ্টত ডিপ'জিট হৈ গ'ল, ঠিক আছে। এইখিনি মই গোটেইখিনি আপোনাক লাইভ প্ৰুফ দেখাই দিলোঁ। চ' আপোনালোকেও এনেকৈ ধুনীয়াকৈ আপোনালোকে ঘৰতে বহি 1 টকাও খৰচ নকৰাকৈ আপোনালোকে ফেচবুকৰ জৰিয়তে আৰু এই এপছটোৰ জৰিয়তে আপোনালোকে ধুনীয়াকৈ ঘৰত বহি ভাল টকা ইনকম কৰিব পাৰিব, ঠিক আছে। আপোনালোকে যদি ভালদৰে কাম কৰে, আপোনালোকে হয়তো বহুতো টকা উপাৰ্জন কৰিব পাৰিব, ঠিক আছে। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিল, মই আপোনালোকক দেখালোঁ আপোনালোকে ফেচবুকৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰিব পাৰিব। আৰু এই শ্বপচিটি এপছটো যদি আপোনালোকে ডাউনলোড কৰিব বিচাৰে, মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত এই এপছটোৰ লিংক দিয়া আছে, আপোনালোকে তাৰ পৰা গৈ ডাউনলোড কৰি ল'ব পাৰে। নাইবা আপোনালোকে গুগল প্লে ষ্ট'ৰটো গৈ আপোনালোকে পাই যাব সেই শ্বপচিটি এপছটো, আপোনালোকে তাৰ পৰা গৈ ডাউনলোড কৰি ল'ব পাৰে, ঠিক আছে। তেন্তে বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল, মই আপোনালোকক দেখালোঁ ফেচবুকৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰিব পাৰে। আপোনালোকে ভিডিঅ'টো চাই কেনেকৈ পালে মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। এণ্ড ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব। আৰু আপোনালোকে প্লিজ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে, তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰিব, তো যেতিয়া নেকি মই এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ' দিম, আপোনালোকে পোনপ্ৰথমে চাবলৈ পায়, ঠিক আছে। তেন্তে বন্ধুসকল, আজিলৈ ইমানেই। পুনৰ নতুন এটি ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম। বাই।